নমস্কাৰ, মোৰ নাম প্ৰেমনাৰায়ণ সরকার। মোৰ আজি দ্বিতীয় এটা ভিডিঅ'লৈ আপোনালোকক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সেয়েহে আপোনালোকৰ আগত মই আজি কিছুমান এয়া কিছুমান বস্তু মানে লৈ আহিছোঁ, যিহেতু পিকনিকৰ বতৰ, সেয়েহে সকলোৱে ফূৰ্তিত আছে, এনজয় কৰি আছে। সেয়েহে মই ভাবিলোঁ আজি গুৱাহাটীত পদপথত তেওঁলোকে কেনেকৈ আছে, তেওঁলোকক কিবা এটা খোৱা বস্তু তেওঁলোকক দি তেওঁলোকৰ মনটো কিবা কাৰণত অলপ সান্ত্বনা দিব পাৰোঁ নেকি, সেইবাবে মই আজি অলপমান বস্তু লৈ আহিছোঁ। এয়া চাম গুৱাহাটী পদপথত তেওঁলোকক সামান্য কিবা এটা দি আছো আমাৰ ইউটিউব চেনেল তৰফৰ পৰা। খাই আছো, আমাৰ আশীৰ্বাদে ভগৱানে দিব বাবা বোলে। আজি পদপথত কেনেদৰে মানুহ আছে, আজি নতুন বছৰ, হা অঁ ইয়াতে কৈ আছে। নাম কি আপোনাৰ? নাম মাংস ব্ৰইলাৰ কি কৈ আছে বলক, আমি আৰু আগলৈ যাওঁ। নাম কি আপোনাৰ? হা বিংকু, ক'ত ঘৰ? ইয়াতে মাংস আছে, ল'ব মাংস খাব। আৰামছে খাব দেই। আজি তেওঁলোকৰ লগত আজি মই নিজে বহিছোঁ, ইয়াতে আজি ইয়াতে তেওঁলোকৰ লগত বহি এই সন্ধিয়া সময়ত আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ। আৰু এই মাংসখিনি মই নিজে বনাই লৈ আহিছোঁ, মই নিজে বনাই লৈ ভিডিঅ'টো চাই যদি ভাল পায় শ্বেয়াৰ কৰি দিব আমাৰ অসমৰ যিমান ইউটিউবাৰ আছে। ধন্যবাদ। এই ভিডিঅ'টোৰ জৰিয়তে সকলো অসমৰ ইউটিউবাৰসকলক অনুৰোধ কৰোঁ যে এই পদপথত থকা ব্যক্তিসকলৰ কাৰণে সকলোৱে যদি ইউটিউবাৰসকলে মিলি যদি কিবা এটা যদি কৰে, তেওঁলোকৰ কাৰণে আশ্ৰম এখন বনাই যদি তেওঁলোকৰ তাতে যদি থকাৰ ব্যৱস্থা যদি কৰা যায় কিমান এটা ভাল হ'ব। সেয়ে তেওঁলোকৰ কাৰণে কিবা এটা কৰিব পাৰিলে আমাৰ ইউটিউবাৰসকলৰ কাৰণে এটা বিশেষ
ভাল হ'ব বুলি মই আশা কৰোঁ। মাংস খাই ভাল লাগিছে।